মৰম ছাত্ৰীসকল, আজি আমি এবাকাছৰ দুটা ফৰ্মুলা দিবলৈ লৈছো। তোমালোকে যদি আমাৰ চেনেল প্ৰিজম ট্ৰেছেছ পাছত ছাবস্ক্ৰাইব কৰা, ছাবস্ক্ৰাইব কৰিব পাৰা আৰু ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰা আৰু তোমালোকৰ মতামতবোৰ কমেণ্টৰ কাৰণে জনাব পাৰা। আমি আমাৰ ফৰ্মুলা চাওঁ। -7, আমি আগতে কি কৰিছিলো, -7 সেই আগৰ ফৰ্মুলাটোৰ পৰাই পোৱা, -7 কৰিছিলো, -10 + 3 আৰু -6 কৰিছিলো, -6 হৈছিল -10 + 4 কৰিছিলো। এতিয়া আমাৰ সেইটো -7ত -10ৰ ঠাইত -10 + 3 ঠাইত 5 - 2, -5 - 2 মানে 3 হ'ব আৰু -10 + 4ৰ ঠাইত, 4ৰ ঠাইত কি হৈছে, এইটো 5 - 1 হৈছে। এতিয়া চাবা আমি উদাহৰণবিলাক, এইটো আমাৰ এই ফৰ্মুলাটো কেতিয়া ব্যৱহাৰ কৰিম আৰু এই ফৰ্মুলাটো কেতিয়া ব্যৱহাৰ কৰিম, আমি এইটো চাবা, এইটো কেতিয়া ব্যৱহাৰ কৰিম। উদাহৰণবিলাক চাবা, প্লাছ প্ৰথমটো চোৱা, +3, 1, 2, 3, +2, ইয়াতে 2টো আমাৰ নাই, কি কৰিম আমি, 2টো নাথাকি ইয়াতে 5 আছে, 2টো নাই মানে আমাৰ কি নাই, 1, 2 কে 2 নাই, গতিকে +2 কৰাৰ কাৰণে আগৰ ফৰ্মুলা +5 - 3, +9 হলে এইটো কি কৰিম, +10 - 1 হব লাগিব, গতিকে মাইনাছ আমি 1 ডাইৰেক্টলি কৰিব নোৱাৰো, -5 + 4 আগত ফৰ্মুলা পাইছা, তাৰপিছত -7, গতিকে -7 হলে -10 + 3 হব লাগে, -10 কি, +3 কৰিব পৰা আমাৰ ইয়াতে 1, 2, 3 কে নাই, +3 হলে +5 - 2 মানে কিমান হল, এইটো 7 হল, এইটো 7, গম পালো নে, এইটো আমি কি কৰিলো, ইয়াতে ডাইৰেক্টলি যদি নাথাকে তেতিয়া আমি +5 ব্যৱহাৰ কৰিব লগা হয়, 10টো ব্যৱহাৰ কৰিব লগা হয় আৰু 5টো ব্যৱহাৰ কৰিব লগা হয়। ইয়াতে আকৌ চাওক, +6, গতিকে আমি স্টেপিং 0 কৰি লৈছো, +5 - 6, +8 হলে +10 - 2, ডাইৰেক্টলি -2 আমি 1, 2 কে কৰিব নোৱাৰো, +8ৰ কাৰণে +10 - 2 হব লাগিব, গতিকে -2ৰ ঠাইত আমি কি কৰিম, এতিয়া -2ৰ ঠাইত আমাৰ -5 + 3, -5 + 3 আমি কি কৰিলো, 8 কৰিলো। নেক্সট -7, -10 + 3, +3 ইয়াতে আমাৰ 1, 2 ঠিক নাই, +5 - 2 হল, তাৰপিছত +9 + 10 - 1, 1, 6, 16 হল। নেক্সট চাবা, +4 আমি চেটিং 0 কৰি লৈছো, 1, 2, 3 + 4 + 3, গতিকে +3 আমাৰ এনে 5 আছে, 1, 2, 3 কে নাই কিন্তু 5 আছে, গতিকে +3 কি কানেক্ট কৰিম, +5 - 2 + 5, গতিকে ইয়াতে +5 কৰিব পৰা অৱস্থাত নাই, আমি 10ৰ স্থানত যাব লাগিব, 10ত যাব লাগিব, +10 - 5 + 9 + 10 - 1, গতিকে কিমান হ'ল, 2, 1, 21 হল। নেক্সট চাবা, +4 - 1, 2, 3, 4 + 8 + 10 - 2 + 1 + 1, -7, গতিকে -7 হলে -10 কি হব লাগে, -10 + 3 হব লাগে, -10 + 3, +3 নাই, +5 - 2 কিমান হৈছে, 6, বুজি পাইছা নিশ্চয়। এইবাৰ নেক্সটটো চাবা, -6 হব লাগিলে, আমি এটা কি কৰো, -6 মানে -10 + 4 কৰো, কিন্তু +4টো আমাৰ
বেলেগকে পড়িব লগা হয়, কেনেকুৱা চোৱা উদাহরণ চালে গম পাব। প্লাস টু প্লাস ফোর, প্লাস ফোর তো আমার ডাইরেক্টলি নাই, প্লাস ফাইভ মাইনাস ওয়ান, প্লাস ফাইভ ইয়াতে প্লাস ফাইভ নাই, প্লাস টেন মাইনাস ফাইভ মাইনাস সিক্স, গতিকে মাইনাস সিক্স ইয়াৰ পৰা কৰিব আমি ধৰো মাইনাস টেন প্লাস ফোর হব লাগে, গতিকে প্লাস ফোর ওয়ান টু থ্রি ফোর কে নাই, প্লাস ফাইভ মাইনাস ওয়ান এইটো কিমান হৈছে ফাইভ হৈছে, বুঝি পাইছা? এইটো কেতিয়া আমাৰ ব্যৱহাৰ কৰিছো গম পাইছা? প্লাস টু টু প্লাস নাইন প্লাস টেন মাইনাস ওয়ান মাইনাস সিক্স, গতিকে মাইনাস সিক্স হলে মাইনাস টেন প্লাস ফোর, প্লাস ফোর আমাৰ ইয়াতে ওয়ান টু থ্রি কে ফোর কে নাই, গতিকে আমি প্লাস ফাইভ মাইনাস ওয়ান, তারপর প্লাস ফাইভ প্লাস টেন মাইনাস ফাইভ কি হল ওয়ান জিরো টেন হল। নেক্সট প্লাস টু ওয়ান টু প্লাস ফাইভ প্লাস ফাইভ, তারপর প্লাস ফোর, প্লাস ফোর হলে ইয়াতে নাই, প্লাস টেন মাইনাস কি মাইনাস সিক্স, প্লাস ফোর হলে প্লাস সিক্স, প্লাস সিক্স হলে প্লাস টেন মাইনাস নেক্সট কি আছে প্লাস সিক্স আছে ইয়াতে আছে সিক্স, গতিকে কিমান হল ওয়ান সেভেন সেভেন্টিন, ওয়ান সেভেন সেভেন্টিন। নেক্সট প্লাস সিক্স, লাস্ট প্লাস সিক্স প্লাস ফোর, প্লাস ফোর ইয়াতে আমার নাই করব পড়া, প্লাস টেন মাইনাস সিক্স প্লাস ফাইভ, প্লাস ফাইভ মাইনাস সেভেন মাইনাস টেন, মাইনাস টেন প্লাস থ্রি হব লাগে, মাইনাস টেন প্লাস থ্রি টু থ্রি কিমান হল এইটো, এইটো এইট। নিশ্চয় বুঝি পাইছা? গতিকে আমি এবাৰ পাছত এনেকে ফৰ্মুলা বিলাক বেলেগ বেলেগ নাম্বাৰ বিলাক লৈ এইবিলাক কি কৰি চাব পাৰা, প্ৰেক্টিচ কৰি চাব পাৰা, তাৰপিছত এইটো বেছিকে প্ৰেক্টিচ কৰিলে তোমালোকে কিটো নোহোৱাকৈ কৰিব পাৰিবা। আজিলৈ আমি ইমানতে সামৰিছো, ধন্যবাদ।